অতীত হল আলফা। ৪৪ বছৰীয়া ৰক্তক্ষয়ী সংগ্ৰামৰ সমাপ্তি ঘটিল, ভংগ কৰি দিয়া হল আলফা। তেজে ধোৱা ইতিহাস প্ৰাপ্তি অপ্ৰাপ্তিৰ মাজত আজি ভংগ কৰি দিয়া হল আলফা। অন্ত পৰিল ৪৪ বছৰীয়া এক ৰক্তক্ষয়ী সংগ্ৰামৰ দীৰ্ঘ সহস্ৰ সংগ্ৰাম আৰু তাৰ পাছত আলোচনা। আলোচনাৰ জৰিয়তে আলফাই অসমক কি কি দিব পাৰিলে বা নোৱাৰিলে সেয়াও লিপিবদ্ধ থাকিব ইতিহাসৰ পাতত। যোৱা 29 ডিচেম্বৰত নতুন দিল্লীত হোৱা ঐতিহাসিক শান্তি চুক্তিৰ পাছতেই আজি ভংগ কৰি দিয়া হল 1979 চনৰ 14 এপ্ৰিলত ৰংঘৰ বাকৰিত জন্ম লাভ কৰা সংযুক্ত মুক্তি বাহিনী অসম, চমুকৈ আলফা। শান্তি চুক্তিৰ এমাহৰ ভিতৰতে আজি দৰং জিলাত অনুষ্ঠিত হল আলফাৰ অন্তিমখন সাধাৰণ সভা। দৰং জিলাত থকা আলফাৰ অসম নৱনিৰ্মাণ কেন্দ্ৰত সমবেত হল হাজাৰতকৈ অধিক আলফাৰ নেতা কেডাৰ। এই সভাত অংশগ্ৰহণ কৰিলে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া, সভাপতি অৰবিন্দ ৰাজখোৱাকে ধৰি কেন্দ্ৰীয় সমিতিৰ সকলো শীৰ্ষ নেতাই। আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাই ক'লে আজিৰে পৰা আলফাৰ সকলো নেতা কেডাৰ ৰাষ্ট্ৰদ্ৰোহিতাৰ অভিযোগৰ পৰা মুক্ত হ'ল। আলফাৰ অন্তিমখন সাধাৰণ সভা, সেইটো কাৰণে বিশেষ মানে সভা। এইখন আমাৰ যিটো যোৱা 29 ডিচেম্বৰত যিখন চুক্তি আমি অসম ভাৰত সংঘাতৰ বাবে ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বৰ সৈতে আমি চুক্তি স্বাক্ষৰ কৰি আহিছোঁ, সেই চুক্তি অনুসৰি আমাৰ যিটো সংগঠন, সংগঠনটোৰ ওপৰত থকা যিটো ৰাষ্ট্ৰদ্ৰোহিতাৰ যিটো মানে অভিযোগ, এই ৰাষ্ট্ৰদ্ৰোহৰ যিটো বেণ্ড, এই বেণ্ডটো এই ঘোষণাৰ পিছত নাইকিয়া হ'ব। আলফা নেতৃত্বৰ সন্মুখত প্ৰশ্ন আছিল ইয়াৰ পাছত কি কৰিব আলফাৰ সাধাৰণ নেতা কেডাৰে। অৰবিন্দ ৰাজখোৱাৰ ঘোষণা, দল হিচাপে আলফাই কেতিয়াও ৰাজ্যৰ ৰাজনীতিত আত্মপ্ৰকাশ নকৰে। দলগত হিচাপে নিৰ্বাচনী ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত আমি কৰা নাই, কৰাহেঁতেন সেইটো বেলেগ ধৰণে হ'লহেঁতেন। সেইটো কাৰণে আমি সংযুক্ত মুক্তি বাহিনী অসমৰ এই নেতৃত্বই নিৰ্বাচনী ৰাজনীতিত অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত আমি গ্ৰহণ কৰা নাই। এইখন আছিল সংগঠনটোৰ অন্তিমখন সাধাৰণ সভা। সভাত উপস্থিত থকা হাজাৰৰো অধিক আলফা নেতা কেডাৰৰ মাজত সৃষ্টি হ'ল আৱেগিক পৰিৱেশৰ। ভংগ হ'ল আলফা, ইতিহাস হ'ল আলফা। মঙলদৈৰ পৰা পংকজ শৰ্মাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।